হে গাইজ, আহি গ'লোঁ আকৌ এটা নতুন ভিডিঅ' লৈ পেলাই আপোনালোকৰ মাজলৈ। আজি এটা নতুন কম্পিউটাৰ ল'ম ভাবিলোঁ, আপোনালোককো দেখাওঁ, শ্বেয়াৰ কৰোঁ। কম্পিউটাৰটো একচুৱেলি মোৰ ভাইটিয়ে বনাব, নাম তাৰ দীপাংকৰ নিয়োগ। সি বনাব, সি কালিয়ে বস্তু আনি থৈছে গোটেই পাৰ্টছ, যিমান যি য'ত লাগে, গ্ৰাফিক্স কাৰ্ডৰ পৰা আদি কৰি যিমান ৰেম, এছ এছ ডি, যি য'ত লাগে সি চব আনি থৈছে। ব'লক চাওঁ এতিয়া বনোৱা আৰু আনবক্সিং কৰা। লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, আৰু ছাইডত থকা টিলিঙাটো বজাই দিব যাতে আমাৰ ভিডিঅ' চবত চাই গতিকে আপোনালোকে পায়।